সন্ধিয়ার চাহ কাপৰ হতে আপোনালোক সকলোকে আজি ভিডিওটিলৈ স্বাগতম জনাইছো। আপোনালোকৰো বাৰু এনেকুৱা হয়নে কাহ চৰ্দি জ্বৰ লগতে আকৌ বৰষুণৰ বতৰ কিবা অকণমান মচমচীয়া লগতে অলপমান জ্বলা খাবলৈ মন যায়নে? মোৰ কিন্তু মন যায় দেই। আৰু আপোনালোকৰ ফালে বতৰ কেনেকুৱা জনাবচোন। আমাৰ ফালে ৰাতিপুৱাৰ পৰা কিনকিনীয়া বৰষুণ আৰু এৰাৰ কোনো লক্ষণেই নাই। কি খাম বুলি ভাবোঁতে দেখিলোঁ যোৱাকালি খাইছিলোঁ কলডিল আৰু কলফুলখিনি এয়া মায়ে থৈ দিছিলে, সেইখিনিকে এতিয়া ভাবিছোঁ পকৰি বনাওঁ, সেইবুলিয়ে বাচি আছোঁ। আৰু কি বাচিছোঁ জানেনে? দেখুৱাইছোঁ ৰ'ব। এই যে কলফুলখিনি দেখিছে, ইয়াৰ মাজত এডাল টান ঠাৰি থাকে। এইডাল, এই টান ঠাৰিডাল টানি পেলাই এনেদৰে উলিয়াই ল'ব লাগে। আৰু অন্য বাচিবলগীয়া একোৱেই নাই, কিন্তু এই টান ঠাৰিডাল থাকিলে খাবলৈও বেয়া, লগতে তালুত খোচাৰো সম্ভাৱনা থাকে। সেইকাৰণে এই টান ঠাৰিডাল টানি উলিয়াই লৈছোঁ। আৰু যিহেতুকে পকৰি খাম বুলি ভাবিলোঁ আৰু ভবামতেই কাম হৈ গ'ল। এতিয়া এইখিনি বাচি শেষ হৈ গ'ল। তাৰপিছত এতিয়া পানী অকণমান দি পেলাই এইখিনি ধুই লৈছোঁ। আৰু বিশেষ ধুবলগীয়া একো নাই, কাৰণ এইখিনি চাফাই ন, কলডিলৰ ভিতৰত থকাহে। আৰু মাত শুনি গম পাইছেনে, একদম মাতটো ভাগি আছে, মানে কাঁহি কাঁহি অৱস্থা, বেয়া, পেটৰো বিষ উঠি গৈছেগৈ। আৰু এতিয়া এয়া বাতি এটাতে অকণমান এয়া বেচন লৈ লৈছোঁ সৰু বাতি এটাৰে। আৰু লগত দিছোঁ অকণমান হালধি, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, আৰু লগত দিছোঁ জলকীয়া গুড়ি, আন্দাজ অনুসৰি নিমখ। আৰু ৰাণীকীয়া পাস্তা বনাই দিবলৈ আনিছিলোঁ, অকণমান মছলা থাকি গৈছিলে, সেয়াও দি দিছোঁ। আৰু গোটেইখিনি এতিয়া মিক্স কৰি ভালদৰে এতিয়া অকণমান অকণমানকৈ পানী দি এইখিনি হেতা এখনেৰে মিক্স কৰিছোঁ। একেবাৰতে পানী দি দিয়া নাই, নহ'লে আকৌ পনীয়া হৈ যাব যে। আৰু পকৰি খাম বুলি ভাবিলোঁ যেতিয়া আৰু কামত পূৰা লাগি গৈছোঁ, যিহেতুকে অকণমান ঠাণ্ডাও পৰিছে নহয়নে, বৰষুণ যাকে ঠাণ্ডা নমাই আনিছে, সেইকাৰণে স্পাইচি এটা খাবলৈ এই সন্ধিয়াপুৰত বিৰাটেই ভাল হ'ব। আৰু এতিয়া কলফুলখিনি বেচনৰ বেটাৰটোত ভালকৈ ডুবাই আৰু কেৰাহীত তেল গৰম কৰি ইয়াতে দি দিছোঁ। দেখিছেনে এতিয়া পকৰিখিনি ইমান ধুনীয়া হৈ গৈছে। এতিয়া এইখিনি মচমচীয়াকৈ ভাজি ল'ম। আৰু এতিয়াতো পকৰি হৈ গ'ল, কিন্তু লগততো লাগিব এখন জ্বলা চাটনি। আৰু তাৰ কাৰণে কি লৈছোঁ জানেনে? এয়া লৈ লৈছোঁ একদম শুকান বুট, আৰু লগত লৈ লৈছোঁ জলকীয়া, নহৰু, ৰঙালাও গুটি আৰু বিলাহী। বুটখিনি মাত্ৰ ধুই লৈ শুকান বুট, আৰু সম্পূৰ্ণকৈ এবাৰ দেখুৱাই দিছোঁ দেই। দেখিছেনে এই গোটেইখিনি বস্তু লৈ লৈছোঁ। আৰু আপোনালোকে যদি পকৰিটো নাখাওঁ বুলি ভাবিছে, কিন্তু চাটনিখন খাবই, চাটনিখন বিৰাট ভাল খাবলৈ। আৰু সেই পকৰি বনোৱা তেলখিনিতে এইখিনি এতিয়া দি দিছোঁ। আৰু 3 মিনিটমান এয়া ভাজি পেলাই এতিয়া কাঢ়ি লৈছোঁ। চাটনি হৈ গ'ল মোৰ, এতিয়া মই গৰমে গৰমে খাই লওঁ। আৰু আপোনালোককো বাই, আজিলৈ আহিছোঁ।